সমগ্র পৃথিবীয়ে দিওয়ালী উদযাপন করব, কিন্তু আমার ইয়াত উদযাপন নহব যেনহে পাইছো। তাকেতো বন্ধু, বতৰটো চাই পিনে মোৰ তেনেকুৱা নিচিনা লাগিছে। ঈশ্বৰৰ ওচৰত সেইটোৱে প্ৰাৰ্থনা কৰিছো, বৰষুণ যেন নিদিয়ক আৰু শান্তিৰূপে আমি যেন দিৱালীটো একদম বঢ়িয়াকে পাতিব পাৰোঁ। যদি দিব মনেছে দিয়ক, ৰাতি বোলে ধৰি লওক আপোনাৰ 10 বজাৰ পিছত বৰষুণ দি দিয়ক, তেতিয়া আপত্তি নাই। তেতিয়ালৈকে আমাৰ একদম ধুনীয়াকে আমি একদম পুৰা হেৰি চেৰি জ্বলাই মেলি একদম চাকি তাকি জ্বলাই মেলি একদম আজৰি হৈ যাম। কিন্তু দিনতে যদি দি দিয়ে নহয় আৰু গোটেই দিনডালে যদি দি থাকে নহয়, তেতিয়া আৰু বিৰাট কষ্ট হ'ব, বুজিছেনে? তাকেতো বন্ধু, মই সেইটো বস্তুৱে কামনা কৰি আছো। ইমান ধুনীয়াকৈ চাকি তাকি কিনি আনিছো, হয় নাই? একদম পুৰা তেল টেঙা চব কিনি আনিছো, হলিকা তলিকা চব কিনি আনিছো। সেইটো যদি ধুনীয়াকৈ আমি একদম লগাব চগাব পাৰোঁ, তেতিয়াহে দিৱালী দিৱালী নিচিনা লাগে, হয় নাই? আৰু যদি বৰষুণে দি দিয়ে, তেতিয়াহ'লে দেখোন চাপিটো ফুটকে নুমাই থাকিব। একদম টেনশ্যন ল'ব নালাগে, মোৰ একদম সম্পূৰ্ণ বিশ্বাস আছে ভগৱানৰ ওপৰত। ভগৱানে একো অনিষ্ট হ'বই নিদিয়ে। ভগৱানে আজিলৈকে যি কৰিছে নহয় ভালেই কৰিছে, আৰু আগলৈও যি কৰিব নহয় সেইটো ভালেই কৰি যাব। বন্ধু, এতিয়া আমি বতৰটোলৈ চাই একো লাভ নাই। আমি আমাৰ যোনটো কৰ্মটো আছে নহয়, সেই কৰ্মটো কৰিব লাগে। ধুনীয়াকৈ কলগছ এটা একদম ধুনীয়াকৈ কাটি চাটি লওঁ, তাৰপিছত তাত একদম পুৰা বাঁহ আহোঁ কাটি লওঁ, একদম ধুনীয়াকৈ দেৱালীটো যেন উদযাপন কৰিব পাৰোঁ, সেইটোৰ কাৰণে আমি আমাৰ প্ৰচেষ্টাটো আৰম্ভ কৰিব লাগে। তেতিয়াহ'লে পলম কৰি লাভ নাই, বল বন্ধু, কাম কৰোঁগৈ। এইটো কি আছিল বে? দিৱালীৰ কোনোবাই বম ফুটাইছে নে ওপৰৰ পৰা ঢেৰেকনি মাৰিছে? আবে ওপৰৰ পৰা ঢেৰেকনি মাৰিছে যেনে লাগিছে, দেখিছানে ডাৱৰবিলাক কেনেকৈ একদম আৱৰি ধৰিছে? আজি দিৱালী হ'ল আৰু দেই বন্ধু। হ'ব আচ্ছা, বৰষুণ আৰম্ভ হৈ গ'ল, শেষ আৰু, আজি আৰু দিৱালী পাতিম আৰু দেই। অঁ বে, বৰষুণ যেতিয়ালৈকে শেষ নহয় তেতিয়ালৈকেতো আমি একো কামেই কৰিব নোৱাৰিম। মোৰ মতে যিটো গতিত বৰষুণ দিছে নহয়, এই বৰষুণটোৱে শেষ হোৱাৰ নাম নলয় যেনহে পাইছো। অঁ বে, এনেকুৱা তিনিদিনীয়া বৰষুণ যদি দি থাকে নহয় গোটেই দিনডালে দি থাকিব, জানানে? তেতিয়াহ'লে আমি কি কৰা উচিত কচোন? এনেকৈ বহি থাকিম নে কিবা কিবি কৰ্ম কৰিম? বৰষুণ দি থাকিলে কেনেকৈ কৰ্ম কৰিবি কচোন? প্ৰথম কথাটো হৈছে, তোৰ ঘৰত ছাতি অকল দুটা আছে, আৰু সেই দুটা ছাতি তোৰ মাৰ বাপে পথাৰলৈ পিনে গুচি গৈছে, ঠিক আছে? এতিয়া আমি যদি কাম কৰিব লগা হয়, তেতিয়াহ'লে আমি টিটি কাম কৰিব লাগিব, হয় নাই? আৰু টিটি কাম যদি কৰোঁ হয়, যোনটো কাপোৰ পিন্ধি আহিছোঁ নহয়, সেই কাপোৰটো আমাৰ তিতিব, আৰু কাপোৰটো এটা তিতিব তিতিব, কাপোৰৰ তলত যোনটো জাঙিয়াটো আছে নহয়, জাঙিয়াটো তিতিব, আৰু জাঙিয়াটো তিতাৰ ফলত আমাৰ ফলটো তিতিব, আৰু তিতাৰ ফলেৰে আমি কেনেকৈ কৰ্ম কৰিম কচোন বন্ধু? তই ঠিকে কথা কৈছ, তিতাৰ ফলেৰে আমি কৰ্ম কৰিব নোৱাৰিম, কাৰণ বন্ধু তিতা আৰু মিঠাৰ মাজত বহুত ডাঙৰ পাৰ্থক্য এটা আছে। আমি তিতা ফলেৰে যদি কৰ্ম কৰোঁ নহয়, সেই ফলটো আমাৰ মিঠা নহয়, সেইটো কাৰণে যিহেতু আমাৰ ফলটো আমি মিঠা কৰিব লাগিব, সেইটো কাৰণে আমি তিতা ফলেৰে কৰ্ম কৰিব নোৱাৰিম। আই গৰু, আমি কেনেকৈ বাহিৰলৈ ওলাম কচোন? তই ছাতি লৈ আছ, তই আমাৰ ওচৰলৈ আহিছ নাই, আমি তিতি তিতি যাব নোৱাৰো তোৰ ওচৰলৈ। ওলাই আহিব নালাগে, মই তহঁতৰ ওচৰত গৈ আছো। দেৱালী দিনাখন কোনোবাই দেৱালী আছে বুলি পাহৰি যায় নেকি? ওপৰলৈ চাচোন, তই ছাতিটো লৈ আহিছ বুলি ইমান বেছি তোৰ লেভেল বাঢ়িছে নে? হে ওপৰত দেখোন মই একো দেখাই পোৱা নাই, নীলা ৰঙহে কিবা দেখা পাই আছো। অহংকাৰ বুলি কয়। তেতিয়াহ'লে বল বন্ধু, বৰুণ দেৱতাই যিমানে আমাৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ নকৰে কিয়, দেৱালীৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ নকৰে কিয়, বৰুণ দেৱতাই যিমানেই নিজৰ খংটো নেদেখায় কিয়, আমি এই ছাতিৰ বলত বাহিৰলৈ ওলাই যাম, আৰু আমি আমাৰ যোনটো দিৱালীটো আছে নহয় সেইটো উদযাপন কৰিমেই। আমিও চাম বৰুণ দেৱতাৰ কিমান সাহস আছে আৰু আমাৰ কিমান সাহস আছে। বল য়েলগাৰ শুরু হ। সবতছে প্ৰথমতে আমি বাৰীৰ পিছফালে যাম আৰু কলগছ এটা কাটিম, বুজিছ নাই?
বল বল দেই কই লাভ নাই ও রসুন ও লাহে লাহে রসুন নহলে টিকিবি ছাতি তলত আসুন গুটে কিটা ছাতি তলত একেলগে আমি একদম পুরা নিকিতা থেকে কাম বিলাক করুছুন এইজোপা কলগছ কাটো বেছি ভাল হব এইজোপা কলগছ কটাৰ লগে লগে একদম বঢ়িয়াকে গুচি যাব তাৰমানে এঘাপতে কাটি দিব পাৰিম একদম মজা লাগিব নহয় নহয় এইজোপা বহুত বেছি ক্ষীণ হয় ইমান বেছি ক্ষীণ হলে ভাল লাগিব ডাঙৰ জোপা কাটো তেতিয়া বেছি ভাল হব একদম বস্তুবিলাক বৰ ধুনীয়াকে সোমাব পাৰিম আৰু চাকি তাকিবিলাক দিবলৈ কাৰণে বহুত জেগা হৈ যাব এতিয়া মা কালী নাম লৈ পিনে কলগছ জোপা কাটিছো আৰু যাই মা কালী কলগছটো কটাৰ লগে লগে ডাঙৰ কাম এটা হৈ যোৱাৰ নিচিনা লাগে যে বন্ধু এই কলগছটো কোনখিনি জেগাত ৰাখিম কচোন হৌ আগত যে অকণমান মুকলি জেগা আছে সেইখিনি জেগাতে আমি কলগছটো ধুনীয়াকে পুতি পিনে ঠিক কৰি থৈ দিওঁ বেছি ভাল হব বগামলা আমি যে বাঁহবিলাক কাটি পিনে থৈ দিছিলো সেই বাঁহখিনি তই লৈ আনচোন মই তহঁতৰ লগত নাথাকিলে তহঁতি টিকিবি দেখোন বাঁহবিলাক লৈ আন যে আমি ধুনীয়াকে কাটি পিনে একদম সমান জোখত কৰি পিনে থৈ দিছো আমি তল গছটো পুতো মানে তই বাঁহকেইটা লৈ আন হব দে ঠিক আছে এই জেগাখিনিত ভাল লাগিব ন বস্তুটো মোৰো অনুমানত এই জেগাখিনিতে চবতছে বেছি ভাল হব আহিবা গামলা এই বাঁহখিনি বিচাৰি পাৰিলিনে বাঁহবিলাকৰ ওপৰত গম পাইছা নাই এটা কাম কৰ তই কলগছৰ ভিতৰত বাঁহ কেইটা ভৰা আমি বজাৰ পৰা আহোঁ হব দে ঠিক আছে কিন্তু তোক যোনটো কাম দিছো সেই কামটো তই পূৰা কৰ বুজিছানে হব হব তহঁতি যা মই কৰি আছো কলগছটো ইমান ধুনীয়াকে মই বনালো নহয় ওপৰৰ পাতখিনি কাটি দিলো তাৰপিছত বাঁহখিনি সুমুৱাই দিলো ধুনীয়াকে বাঁহখিনি সুমুৱাই পিনে ওপৰত যোনখিনি হেৰিবিলাক দিব লাগে চাকিবিলাক দিব লাগে চাকিবিলাকো দি দিলো কিন্তু এনেকৈ যদি বৰষুণ পৰি থাকে নহয় তেতিয়াহ'লে তো চাকিবিলাক নুমাই যাব দিৱালী পতা নিচিনা নেলাগিব দেখোন কি কৰা যায় এ বাহ বৰ ধুনীয়াকে তই বনাই দিলি দেখোন বস্তুখিনি খুব ভাল লাগিছে দেই পিছা বন্ধু এনেকৈ যদি বৰষুণ দি থাকে নহয় চাকিবিলাক নুমাই থাকিব জাননে এতিয়া দুই তিনিটামান নুমা নুমা নিচিনা হৈছে অরে বন্ধু তো ঠিকই কথা কইছো এনেকো যদি বরখন দি থাকে নহয় সাকি যা নমাই যাব দেখুন তেতিয়া হলে দেখুন দিওয়ালি পোতা নিছনা না লাগিব কি করা যায় এই টেনশন লাবি বে যেতে লাগে ভেলে কাছে না হয় একো বস্তু তোহাতি টেনশন লবই লাগে সা সাকি তুমি হাতে দেছন এটা সা মোর জাদু ইয়া এইতো জেনেকে জপি আছে না হয় মু মুরাতে পড়িব হি মা সাইগো এটা টেনশন লাই কো লাভ না জিমানে জুসে বরখন দি দিয়া কোনো এটা সাকি নমাই কান কলগছ আপন মা ধুনিয়াকে সাকি তো ফিটিং কইলু আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব কাৰণে নেপাহৰিব এই যোনটো কাণ্ডটো আমি কৰিলোঁ নহয় এই কাণ্ডটো অকল আমি নহয় আৰু বহুত মানুহে কৰিছে কাৰণ বৰষুণৰ লগত যুঁজিবলৈ আমি ছাতি প্ৰয়োগ যেনেকৈ কৰিব পাৰোঁ ঠিক তেনেকৈ কলগছত লাগি থকা যোনবিলাক চাকি আছে সেই চাকিবিলাক নুনুমাবলৈ কাৰণে আমি কলগছৰ ওপৰত ছাতিটো ফিটিং কৰিব পাৰোঁ দেই আমাৰ যিমানবিলাক দৰ্শক আছে আৰু সমগ্ৰ অসমবাসী ৰাইজক অনিপল ক্ৰিয়েশ্যন তৰফৰ পৰা হেপী দিৱালী আৰু কালী পূজাৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা হেপী দিৱালী।